ডিগবৈত এটা প্ৰকাণ্ড অজগৰ উদ্ধাৰ ডিগবৈ বালিজান ডঃ দীপেন বৰঠাকুৰে তেখেতৰ ফুলনি বাগিচাত নিশা এটা প্ৰকাণ্ড অজগৰ প্ৰত্যক্ষ কৰি প্ৰকৃতিপ্ৰেমী ফাৰুক আলীক ফোনযোগে অৱগত কৰাত ফাৰুক আলীয়ে অজগৰ খাপটো বিশেষ ব্যৱস্থাৰে ধৰিবলৈ সক্ষম হয় পৰৱৰ্তী সময়ত প্ৰায় দহ ফুট দৈৰ্ঘৰ অজগৰটোৱে কোনো ধৰণৰ আঘাত নোপোৱাকৈ স্থানীয় ঘন অৰণ্যত মুকলি কৰি দিয়ে ডিগবৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট অল আছাম নিজ থাৰ্টিন ঘৰত মানে ন তেওঁ ঘৰৰ বাৰাণ্ডাতে আছিলে ফুলনি হেৰি আছে চাপ চাপ আছিলে তাতে সোমাই আছিলে তাৰপিছত গৈ দেখোঁ যে আপডাল আছে যিহেতু ৰাতি অকলে যোৱাৰ কাৰণে ৰাতি মুকলি কৰিব নোৱাৰিলোঁতে কিন্তু আজি ৰাতিপুৱা আহি পেলাই মুকলি কৰিছে নাই তেনেকুৱা অসুবিধা নাই অবিষাক্ত সাপ সেইটোৱে যিমান জীৱ পচাব পাৰো ভাল লাগে অজগৰ তেনেকে হিচাপ কৰা নাই বহুত ধৰিছো কিংকোবাৰ এটা হেৰি আছে কিন্তু অজগৰ আমি তেনেকে হিচাপ নকৰো ধৰো সৰু ডাঙৰ তেনেকে কিন্তু ডাঙৰ চাইজৰ বিশেষকে এতিয়ালৈকে আঠ দহডাল ধৰিছো বিৰাট ডাঙৰ ডাঙৰ আমাৰ ডিব্ৰুগড় অঞ্চলতে ইমান ডাঙৰ অজগৰ থাকে আৰু এনেকুৱা বহুত আছে যিহেতু আমাৰ হাবিৰ পৰা ওলাই নাহে তেনেকুৱা আছে লাষ্ট টাইম এটা যোৱা ছিজনত ধৰিছিলোঁ মাকুম বেটেলিয়ান কেম্পৰ এই ফেক্টৰী এখন আছে তাৰ ভিতৰৰ ফালে সোমাই সেইটো যথেষ্ট এই এই অজগৰটোৰ পৰা ডাঙৰ আছিলে নাই এনেকৈ পোন্ধৰ ফিটমান সেইটো আমাক তিনিজন মানুহক যিহেতু টানি লৈ গৈ আছিলে ইয়াত ডাঙৰ আছিলে সেইটো ধৰোতে কষ্ট হৈছিলে এইটো ডাঙৰে হয় তেনেকুৱা